রাইজর মঙ্গল কামনায় মৰাণৰ টিখৰাই তিনিআলি নামঘৰত অনুষ্ঠিত হল অখণ্ড ভাগৱত পাঠ। চৰাইদেউ জিলাৰ মৰাণৰ টিখৰাই তিনিআলি নামঘৰত ৰাইজে অনুষ্ঠিত কৰিলে এদিনীয়া কাৰ্যসূচীৰে অখণ্ড ভাগৱত পাঠ। ঐক্য, শান্তি, সমৃদ্ধি আৰু প্ৰগতিৰ মহান উদ্দেশ্য সাৰোগত কৰি এইদৰে ৰাইজে অনুষ্ঠিত কৰিছে এদিনীয়া ভাগৱত পাঠ অনুষ্ঠান। অনুষ্ঠানৰ পুৱাৰে পৰাই ধৰ্মপ্ৰাণ ৰাইজে ভিৰ কৰা পৰিলক্ষিত হৈছে। নতুন প্ৰজন্মক এটা সুন্দৰ আধ্যাত্মিক পৰিৱেশ চিনাকি কৰাই দিয়াৰ বাবেই এই কাৰ্যসূচী আয়োজন কৰা বুলি উদ্যোগতাসকলে জানিবলৈ দিছে। কৃতার্থত ই এটা সমাজৰ আজি সকলোৰে আমাৰ যিটো দায়বদ্ধতা সেইটো স্বীকাৰ কৰি আমি লাগে বুলি ভাবোঁ। আমাৰ যিটো আধ্যাত্মিকতা সেইটো আঁতৰি যোৱাৰ কাৰণে সমাজৰ অসূয়া অপ্ৰীতি সৃষ্টি হৈছে বুলি আমাৰ বিশ্বাস। গতিকে বিজ্ঞানৰ লগত খাপে খাপ মিলাই আমি যদি এই আধ্যাত্মিক শক্তিটো শক্তিটো আগুৱাই লৈ যাওঁ তেনেহ'লে সেই বিজ্ঞানসন্মত পদ্ধতিবোৰ হয়তো আৰু সজীৱ হৈ উঠিব আৰু যি আজি সমাজৰ যি বিশৃংখল সেইটো যেন এক অভূতপূৰ্বভাৱে এক সমৃদ্ধি শান্তিৰ বাতাবৰণ সৃষ্টি হৈ সমাজখনে সুস্থ হৈ উঠিব এনে বুলি সেই আমি মানে সমাজত শান্তি প্ৰতিষ্ঠা কৰাৰ লগতে বিশেষকৈ নৱপ্ৰজন্মৰ মাজত আজি যি উশৃংখলতা দেখা দিছে এইখিনিক নিৰাময় কৰাৰ ক্ষেত্ৰত বহু গুণে এই যোগাত্মক দিশ ইয়াত আছে। বিশেষকৈ আজি আধ্যাত্মিক চেতনা নৱপ্ৰজন্মৰ মাজত হেৰাই গৈছে, সেইখিনি কেনেকৈ ঘূৰাই আনিব পাৰি এই ভাগৱত পাঠৰ অনুষ্ঠানে কিঞ্চিতমান হ'লেও অৰিহণা যোগাব বুলি আমি আশাবাদী। আজি আমি তিনিআলি নামঘৰত দিন যোৱা কাৰ্যসূচীৰে ভাগৱত পাঠৰ আয়োজন কৰিছোঁ। নিশ্চয় আপোনালোকে গম পাই বিগত সময়ত আমাৰ নামঘৰ যি অসমীয়া জাতিৰ স্বাভিমান, এই স্বাভিমানত আচলতে কিছুমান সমাজৰ দুষ্কৃতিকাৰীয়ে আচলতে বিভিন্ন নামঘৰত চুৰি কাৰ্য সংঘটিত কৰিছিলে আৰু আমাৰ এই নামঘৰটো চুৰি কাৰ্য সংঘটিত হৈছিলে। গতিকে বহু অপায় অমংগল আছিলে, যাতে এই অপায় অমংগলখিনি দূৰ হয় আৰু সমাজৰ যিবিলাক অপায় অমংগল সেই অপায় অমংগলবিলাক যাতে বিনাশ হয় তাৰ কাৰণে আজি উদ্দেশ্য আগত ৰাখি পিনে আজি আমি ভাগৱত পাঠৰ আয়োজন কৰিছোঁ। আৰু এই ভাগৱত পাঠৰ যোগেদি যাতে সমাজৰ আধ্যাত্মিক দিশটো যাতে আৰু আগুৱাই যায়, সমাজৰ বিশৃংখলাটো যাতে নাইকিয়া হয়, সমাজৰ যিবিলাক অপসংস্কৃতি সেইবিলাক যাতে নাশ হয় এইটো আমি কামনা কৰিছোঁ। লগতে নামঘৰ আমাৰ অসমীয়া জাতিৰ স্বাভিমান, অসমীয়া জাতি জীয়াই থাকিবলৈ হ'লে আমাৰ সমাজত নামঘৰ থাকিবই লাগিব। গতিকে আমাৰ তিখৰাই তিনিআলি নামঘৰটো আমাৰ বহুত কৰণীয় ক্ষেত্ৰত কৰিবলগীয়া আছে। গতিকে আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি মই আমাৰ মামৰা সমষ্টিৰ স্থানীয় বিধায়ক তথা বৰ্তমান ৰাজহ মন্ত্ৰী কেবিনেট মন্ত্ৰী যোগেন মোহন ডাঙৰীয়াক আহ্বান জনাইছোঁ যে আমাৰ এই নামঘৰটো যথেষ্ট আৰু কৰিবলগীয়া আছে। তেখেতে নতুন যি বাজেট আহিব তাৰ পৰা যাতে আমাৰ কিছুমান হ'লেও নামঘৰটোলৈ সাহায্য পুনৰবাৰ আগবঢ়ায়, যাতে আমাৰ যি অসমীয়া স্বাভিমান আৰু আমাৰ যি চুৰি কাৰ্য সংঘটি সংঘটিত হোৱাৰ কাৰণে বহু আমাৰ উৎসাহ হ'বলগীয়া হ'ল, বহু বস্তু হৈ গ'ল, সেইখিনি যাতে আমি আকৌ ক্ৰয় কৰিব পাৰোঁ এইটো মই তেখেত আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি মন্ত্ৰীগৰাকীক আহ্বান জনাইছোঁ।